নমস্কাৰ প্ৰিয় শ্ৰোতা দৰ্শক, আজি আমাৰ আলোচনাৰ বিষয় হ'ল বৰ্তমান শিক্ষা ব্যৱস্থাত দৰ্শন বিষয়ৰ প্ৰয়োজনীয়তা। আজিৰ এই আলোচনাত ভাগ লৈছে কটন কলেজৰ দৰ্শন বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপিকা মিনতি বৰঠাকুৰ বাইদেউ। নমস্কাৰ বাইদেউ। বৰ্তমান শিক্ষা জগতখনলৈ যদি আমি দৃষ্টি নিক্ষেপ কৰোঁ, তেতিয়া দেখা পাওঁ যে দৰ্শন শিক্ষাৰ প্ৰতি যেন ছাত্ৰ ছাত্ৰীৰ এটা অনীহা ভাৱ আহিছে। অথবা কলেজৰ দৰ্শন বিভাগলৈ যদি আমি চাওঁ, তেতিয়া জানিব পাৰোঁ যে মাত্ৰ কেইজনমান ছাত্ৰ ছাত্ৰীয়ে দৰ্শন শিক্ষাৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰে। ইয়াৰ কাৰণ বাইদেউ আপুনি কি বুলি ভাবে? এইটো এটা আমাৰ শুভ লক্ষণ হয়নে? হয়, কথাটো ভাস্কৰ আপুনি ঠিকেই কৈছে। আজিকালি দৰ্শন বিভাগবিলাকত ছাত্ৰ ছাত্ৰীৰ সংখ্যা বিশেষভাৱে কমি আহিছে। ইয়াৰ কাৰণ কেইবাটাও আছে। তাৰে এটা কাৰণ মই ভাবোঁ যে ল'ৰা ছোৱালীবিলাকে এটা বিষয় বাছনি কৰি লওঁতে তেওঁলোকে ভাবে যে কোনটো বিষয় ল'লে তেওঁলোকে এটা ভাল চাকৰি পাব বা ভাল টকা পইচা ঘটিব পাৰিব। তেওঁলোকৰ কথাবিলাকত, বিশেষকৈ অৰ্থনৈতিক কথাই বেছিকৈ মনোযোগ আকৰ্ষণ কৰিছে। সেইকাৰণে ল'ৰা ছোৱালীবিলাকে দৰ্শনৰ পৰা বিশেষ নাপাব বুলি ভাবে। কিন্তু এইটো এটা ভ্ৰান্ত ধাৰণা, কিয়নো দৰ্শন বিষয়ৰ আমি যদি সঁচাকৈয়ে চাওঁ, দৰ্শন বিষয়ত পাছ কৰি কিমান ল'ৰা ছোৱালী চাকৰি নোপোৱাকৈ আছে, তাতকৈ যিমান নোপোৱাকৈ আছে তাতকৈ বহু বেছি সংখ্যক ল'ৰা ছোৱালী ইংৰাজী বা অৰ্থনীতি বিষয় অধ্যয়ন কৰি ঘৰতে বহি আছে। কিয়নো আমি দেখিবলৈ পাইছোঁ যে এটা ইংৰাজী বিষয় অধ্যয়ন কৰিবলৈ হয়তো এটা এখন এখন কলেজত শ শকৈ ল'ৰা ছোৱালী যায়। গৈ পেলাই তেওঁলোকে ভাল স্থান এটা অধিকাৰ কৰিবগৈ নোৱাৰে। কিন্তু সেই ছাত্ৰ সজনে হয়তো দৰ্শন লোৱা হ'লে হয়তো তেওঁ এটা ভাল স্থানো পালেহেঁতেন আৰু তেওঁ এটা ভাল হয়তো জেগাত এটা চাকৰি পালেওহেঁতেন। আৰু তাৰোপৰি দৰ্শনৰ এটা বৰঙণিও আছে। দৰ্শনৰ যিটো মানুহৰ জীৱনৰ বিষয়ে যি ধাৰণা, সি মানুহজনক আগুৱাই নিয়াত সহায়হে কৰিব। গতিকে দৰ্শনৰ নোলোৱাৰ কোনো কাৰণ নাই। তাৰ উপৰি আৰু এটা কথা, আই এ এছ বা এ চি এছ এনেকুৱা ধৰণৰ চাকৰিৰ কাৰণে মানে দৰ্শন বিষয়টো বেছি উপযোগী, কাৰণ দৰ্শন বিষয়ত কৰিবলৈ খুব সুবিধা। ইয়াত কম সংখ্যক প্ৰতিযোগী থাকে, গতিকে পাবলৈও খুব সুবিধা। গতিকে চাকৰি নোপোৱাৰ সম্ভাৱনা মই একেবাৰে দেখা পোৱা নাই। তৃতীয়তে, কোনোবা ল'ৰা ছোৱালীয়ে বেংক বা অন্য অৰ্থনৈতিক বা ফাইনেন্সিয়েল চাকৰি বিচাৰিলেও দৰ্শনে তাত বাধা নিদিয়ে। কিয়নো আজিকালি দেখা গৈছে যে মিউজিকৰ ল'ৰা ছোৱালীও গৈ পেলাই বেংকত চাকৰি কৰে। মোৰ নিজৰ ঘৰতে আছে যে সংস্কৃত ডিপাৰ্টমেণ্টত ডিলিট কৰি বা পি এইচ ডি কৰি ষ্টেট বেংকত খুব ভাল চাকৰি পোৱা ল'ৰা ছোৱালী মোৰ ঘৰতে আছে। গতিকে মই এইটো নাভাবোঁ যে দৰ্শন পঢ়িলে কিবা এটা চাকৰি নাপাব। কিন্তু ল'ৰা ছোৱালীবিলাকৰ মনত এটা ধাৰণা হৈ গৈছে যে অৰ্থনীতি পঢ়িলে তেওঁলোকে বা ইংৰাজী শাস্ত্ৰ পঢ়িলে, কিন্তু কথাটো সেইটো হোৱা নাই। আমি যদি ভালদৰে চাওঁ, তেতিয়া আমি দৃষ্টি নিক্ষেপ কৰোঁ, দেখা পাম যে সেইটো কিন্তু কথাটো শুদ্ধ নহয়। গতিকে বাইদেউ, এইটো এটা শুভ লক্ষণ নহয়? নাই, এইটো শুভ লক্ষণ নহয়। দৰ্শন পঢ়া সেইকাৰণে ভাল। আমি লাহে লাহে আমি আলোচনাৰ মাজেদি এই বিষয়ে আৰু বহলাই ব্যাখ্যা কৰি পিছে। বাইদেউ, আজিৰ সমাজখনত দেখা দিয়া বিশৃংখল পৰিৱেশৰ, অৰ্থাৎ হত্যা লুণ্ঠন দুৰ্নীতি আদিৰ কাৰণ আপুনি বাইদেউ কি বুলি ভাবে? তাৰো কেইবাটাও কথা আছে, কাৰণ কেইবাটাও দেখুৱাব পাৰি। এটাটো এইটোৱে যে মানুহে টকা পইচাৰ পাছত আৰামৰ পিছত বৰকৈ ঘূৰিবলৈ লৈছে। গতিকে মানুহে ভাবে যে টকা পইচা পালেই মানুহজনৰ জীৱন সুখ হ'ব, সুখময় হ'ব বা তেওঁ আনন্দত থাকিব। কিন্তু আনন্দ বস্তুটো সেইটো নহয়, বা যিটো মানুহে অন্তৰত যিটো শান্তি পাব লাগে সেই শান্তিটো টকা পইচা নাথাকে। কিয়নো আজি যদি মই এখন গাড়ী লৈ পেলাই সুখ পাম বুলি ভাবোঁ, মই গাড়ীখন ল'লোঁ, লোৱাৰ পিছত মোৰ এখন টক মানুহে মোৰ মনটো ভাল লাগি থাকিব। তাৰপিছত মোৰ হয়তো আন এজন বন্ধুৰ তাতকৈ দামী গাড়ী এখন দেখিলে মোৰ আকৌ সেইখন লৈ মন যাব। এইদৰে মোৰ আজি এইটো মোবাইল, কাইলৈ সেইটো, কাইলৈ ঘৰ এইটো, তাৰপিছত আজি মই মাৰ্বল কৰিছোঁ, কাইলৈ মই গ্ৰেনাইট কৰিম, তাৰপিছত আৰু কিবা কৰিম, এইদৰে মোৰ মনটো গৈয়ে থাকিব। আমাৰ যিবিলাক প্ৰয়োজন সেইবিলাকৰ আমাৰ শেষ নাই। আমি এটা বুজিব লাগিব যে আমি ইমানখিনি দাস ফাৰ এণ্ড নো ফাৰ্ডাৰ। আমাৰ কাৰণে মোৰ শিক্ষাৰ অনুপাতে মোৰ এক্সপাৰ্টাইজ বা মই যিমান এটা কামৰ উপযোগী সেই অনুপাতে মই যথেষ্ট পইচা মই ঘটিছোঁ। এজন আজিকালি এজন শিক্ষকে কিমান টকা খটে, গতিকে তেওঁ সিমানতে তেওঁ শান্তি পাব লাগে আৰু তেওঁ ভাবিব লাগে যে মই মোৰ কামমতে যথেষ্ট টকা অৰ্জন কৰিছোঁ, মই অৰ্থ অৰ্জন কৰিছোঁ আৰু এই অৰ্থ অৰ্জনতে মই সন্তুষ্টি লাভ কৰি মই মোৰ কামত ভালকৈ মনোযোগ কৰি দিলে তেতিয়াহ'লে মোৰ
শিক্ষকতা আৰু বহু ওপৰলৈ যাব মোৰ নিজৰ ব্যক্তিগত গুণ বহু পৰিমাণে বৃদ্ধি হ'ব গতিকে বাইদেউ এই ক্ষেত্ৰত দৰ্শন শিক্ষাৰ প্ৰয়োজন আছে বুলি ভাবেনে দৰ্শন শিক্ষাৰ প্ৰয়োজন খুবেই আছে কিয়নো দৰ্শনে মানুহক এটা বিশ্ব ব্ৰহ্মাণ্ডৰ বিষয়ে এটা ধাৰণা প্ৰদান কৰিব পাৰে যদি মানুহে ভালদৰে সি তাক অধ্যয়ন কৰে বা তাক মনোনিৱেশ কৰে তেতিয়াহ'লে বিশ্ব ব্ৰহ্মাণ্ডৰ বিষয়ে আমাক এটা মনত এটা ধাৰণা দিয়ে ধৰি লোৱা ভাস্কৰ এটা কথা কৈছো ধৰি লোৱা মই আজি যিজনী মানুহ মিনতি বৰঠাকুৰ মই আজি যিখন কাপোৰ পিন্ধিছো সেইখন কোনোবাই কৰিছে মই যিযোৰ এইটো এই খাৰুপাত পিন্ধিছো সেইটো কোনোবাই বনাই দিছে হয়তো মোৰ চশমাযোৰ কোনোবাই কৰি দিছে মোৰ খোৱা বোৱা বস্তু যিবিলাক খেতি কৰিছে কোনোবাই হয়তো গছ গছনিয়ে মোক মোৰ খোৱা বোৱা বস্তুত সহায় কৰিছে তেনেকৈ মোক চৰাই চিৰিকটিয়ে পোক পৰুৱা গুচাই মোৰ খেতিৰ শস্যসমূহ ভালদৰে কৰিছে গতিকে বিশ্ব ব্ৰহ্মাণ্ডখনেই মোক খুব সহায় কৰাৰ বলতহে তাৰোপৰি মই এই অম্লজান গেছ যে শৰীৰত লৈছোঁ সূৰ্যৰ তাপ অহৰহ গ্ৰহণ কৰিছোঁ সূৰ্য এক মুহূৰ্ত নাথাকিলে মই এক মুহূৰ্ততে বৰফ হৈ যাব লাগিব তাৰমানে ব্ৰহ্মাণ্ডৰ বলতহে মই জীয়াই আছোঁ আৰু এই কথা মই দৰ্শনৰ পৰা এই জ্ঞান লাভ কৰিছোঁ যদি মই এই ব্ৰহ্মাণ্ডৰ প্ৰতি মোৰ এই ভাৱটো হয় তেনেহ'লে মোৰ প্ৰতিটো বস্তুৰ প্ৰতি মোৰ মৰম হ'ব স্নেহ হ'ব মই সকলোকে ভাল পাম মোৰ মনৰ যিমানে ভাল পাম মোৰ মনলৈ শান্তি আহিব মই সকলো বস্তুৰ প্ৰতি মৰমেৰে চাব জনা হ'ম আৰু মোৰ বিশ্ব ব্ৰহ্মাণ্ডৰ উন্নতিত মোৰ এটা বিশেষ বৰঙণি আহিব গতিকে মই বহুদূৰ আগবাঢ়ি যাবলৈ হ'লে দৰ্শন সময়ত আমাৰ প্লেটোৱে কৈ গৈছিলে যে সকলো বিষয়ৰ উচ্চত আছে দৰ্শন দৰ্শনেই মানুহক এটা সুন্দৰ জীৱনৰ ধাৰণা দিব পাৰে আৰু সেই ধাৰণাৰে মানুহে জীৱনত বহু বহু দূৰ আগুৱাই যাব পাৰে ঠিকে আছে বাইদেউ আপোনাৰ এই কথাখিনিৰ পৰা গম পালো যে আমাৰ এই বৰ্তমান শিক্ষা ব্যৱস্থাটো দৰ্শন শিক্ষাৰ প্ৰয়োজন আছে আমি কেতিয়াও ইয়াক নুই কৰি ল'ব নোৱাৰোঁ গতিকে বাইদেউ আৰু এটা কথা আমি যদি চাওঁ এটা সাধাৰণ বিশ্বাস যে আমি দৰ্শন পঢ়িলে মানুহে পগলা হোৱা বুলি ভাবে গতিকে আৰু গতিকে এই ক্ষেত্ৰত বাইদেউ আপুনি দুআষাৰ ক'ব নেকি এই কথাটো আমাৰ দিনত আমি যেতিয়া ছোৱালী আছিল তেতিয়া খুব বেছিকৈ আছিল আজিকালি আমি দাৰ্শনিকবিলাকক ঠিক তেনেধৰণে নাচাওঁ এতিয়া তুমিও দাৰ্শনিক ময়ো দাৰ্শনিক আমি এতিয়া তোমাকো মই তেনেধৰণে নাচাওঁ তুমিও মোক তেনেধৰণে নচোৱা এয়া বহুত পৰিৱৰ্তন ঘটিছে কিন্তু তথাপিও আমাৰ মাজত এতিয়াও এনেকুৱা এটা আছে যে আমি দৰ্শন পঢ়িলে খুব বেছি গভীৰতালৈ গুচি যাওঁ গতিকে সাধাৰণ জীৱনৰ কথাবিলাকৰ পৰা আমি অলপ আঁতৰি আহোঁ গতিকে আমি অলপ পগলা বুলি ভাবিব পাৰে কোনোবাই কিন্তু কথা হৈছে যে আমি খুব গভীৰতাৰে সকলো বস্তু চাবলৈ আৰম্ভ কৰোঁ কিয়নো আমি যেতিয়া বিশ্ব ব্ৰহ্মাণ্ডৰ পৰম সত্তাৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম আমি কিছু গভীৰ হ'বই লাগিব আমাৰ চিন্তা অলপ গভীৰ চিন্তা হ'বই লাগিব আৰু গতিকে আমি অলপ গভীৰতালৈ যাওঁ কিন্তু গভীৰতালৈ যোৱাটোৱে মানুহক কেতিয়াও পাগল নকৰে মানুহে আনন্দহে দিব পাৰে কিন্তু যদি আমি একেটা বিষয়কে অনবৰত ভাবি থাকোঁ আৰু তাৰ কোনোজনো সেই সমস্যাৰ কোনো সমাধান বিচাৰি নাপাওঁ তেতিয়াহে মানুহজন পগলা হ'ব পাৰে যদি সমাধান বা সমিধান আমাৰ নাই আমি যদি কোনো চলিউশ্যন নাপাওঁ আমাৰ কেৱল প্ৰব্লেম এণ্ড প্ৰব্লেম এণ্ড প্ৰব্লেম আমাৰ সমস্যাহে কেৱল সমস্যাহে তেতিয়াহ'লে আমাৰ মনবিলাক অশান্ত হৈ পৰিব আৰু তেতিয়া আমাৰ মনৰ স্থিৰতা হেৰাই যাব তেতিয়াহে আমি পাগল হ'বলৈ পাৰিম তাৰ আগতে আমি পাগল হ'ব নোৱাৰোঁ গতিকে বাইদেউ এই কথাটো আচলতে ভ্ৰান্ত ধাৰণা এনেকুৱা সঁচা কথা নহয় নহয় এইটো গতিকে বাইদেউ সাধাৰণতে আমি সৰলত্বত এটা কথা অস্বীকাৰ কৰিব নোৱাৰোঁ যে আমি যিহেতুকে চিন্তাশীল জীৱ সেয়া আমি সকলোৱে এটা অৰ্থত দাৰ্শনিক অৰ্থাৎ আমাৰ সকলোৰে এটা জীৱন দৰ্শন আছে গতিকে এই ক্ষেত্ৰত বাইদেউ আপোনাৰো নিশ্চয় এটা নিজস্ব দৰ্শন আছে গতিকে বাইদেউ এই বিষয়ে আপুনি দুআষাৰ ক'বনে মোৰ জীৱন দৰ্শন হয়তো মই বহু বহু ডাঙৰ মানুহৰ বহু দৰ্শন যিবিলাক পঢ়িলোঁ বিশেষকৈ আমাৰ ভাৰতীয় দৰ্শন বুদ্ধৰ দৰ্শন বা আমাৰ শংকৰৰ দৰ্শন আমি যিবিলাক পঢ়িলোঁ সেইবিলাকৰ পৰাই মোৰ মূলতঃ দৰ্শন মোৰ দাৰ্শনিক ধাৰণা এটাৰ সৃষ্টি হৈছে আৰু তাৰ বাহিৰেও মই বিশেষকৈ ধ্যান বা মেডিটেশ্যনৰ ওপৰত বহুত পঢ়া শুনা কৰিছোঁ আৰু সেইবাবে মই নিজৰ জীৱনতো বহু বহু বছৰ ধৰি মই ধ্যানতৰত হৈ আছোঁ যাৰ ফলত মোৰ নিজৰ জীৱনৰ প্ৰতি এটা বিশেষ ধাৰণা আহি পৰিছে সেই ধাৰণাটো এনেকুৱা যে মোৰ এই পৃথিৱীখনক মই যে অলপ আগতে কৈছোঁ যে প্ৰতিটো বস্তুৰ প্ৰতি মোৰ এটা স্নেহ আৰু ভালপোৱা মই ডেভেলপ কৰিবলৈ পাইছে সেইটো মই বিকাশ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু প্ৰতিটো বস্তুৰ প্ৰতি মোৰ লাহে লাহে কিছু মৰম আহি গৈছে এই ৰোগী দুখী মানুহবিলাকৰ প্ৰতি যেনেকৈ মই বিশেষকৈ নিজে এজন কেঞ্চাৰ ৰোগী গতিকে কেঞ্চাৰ ৰোগীসকলৰ প্ৰতি এটা মৰম তেওঁলোকৰ দুখীয়াবিলাকৰ প্ৰতি এটা মৰম বা এই চৰাই চিৰিকটি জীৱ জন্তু গছৰ পাতবিলাকৰ প্ৰতি গছৰ ফুলবিলাকৰ প্ৰতি এটা বিশেষ মৰম
মৰমে মোৰ মনত স্থান লৈছে যেতিয়া মোক মনত আনন্দিত কৰে কাৰণ মই যদি ভাল পাওঁ তেতিয়া মোৰ মনত আনন্দ হয় মই যদি কাৰোবাক বেয়া পাওঁ মোৰ মনত অশান্ত হয় মোৰ মনটো কাৰোবাক যদি মই খং কৰোঁ কাৰোবাক যদি মই বেয়া পাওঁ কাৰোবাৰ প্ৰতি মোৰ যদি হিংসা দেহ ভাৱ থাকে বা খং থাকে তেনেহ'লে মোৰ মনটো অশান্ত হৈ পৰিব কিন্তু মই যদি ভাল পাওঁ তেনেহ'লে এইটো সদৰ্থক অনুভূতি এই অনুভূতিৰ দ্বাৰা মোৰ মনটো বিকশিত হ'ব আৰু মই মনটো ভাল মোৰ মনটো আনন্দত থাকিব আৰু এই ধৰণেৰে ভাবি মই মানুহৰ প্ৰতি মৰমীয়াল হ'বলৈ চেষ্টা কৰিছোঁ আৰু কেঞ্চাৰ ৰোগীসকলৰ প্ৰতি কাম কৰিছোঁ আৰু ৰাইজৰ গাঁৱে গাঁৱে কলেজে কলেজে কাম কৰিছোঁ ছাত্ৰসকলক যাতে অলপ আগবঢ়াই আনিব পাৰোঁ আমাৰ দেশখনৰ প্ৰতি সামান্য কিবা বৰঙণি যদি দিব পাৰোঁ মোৰ জন্মভূমিৰ বাবে মোৰ পৃথিৱীৰ বাবে বা বিশ্বৰ বাবে মই যদি কিবা বা শান্তিৰ বাবে মই যদি সামান্য বৰঙণি ক'ৰবাত আগবঢ়াব পাৰোঁ সেইটোৱে মোৰ জীৱনৰ ব্ৰত আৰু তাৰ বাবে মই সৰহ কাম কৰিছোঁ যদিও মোৰ সুস্থ শৰীৰ নহয় অসুস্থ শৰীৰ তথাপি মই একোনো হেলা কৰা নাই আৰু সদায় মই কামত আগবাঢ়ি আছোঁ গতিকে বাইদেউ এটা কথা নিশ্চয় ওলাই আহিল ভালদৰে যে বৰ্তমান শিক্ষা ব্যৱস্থাত দৰ্শন শিক্ষাৰ নিশ্চয় প্ৰয়োজন আছে আৰু প্ৰায়োগিক দৰ্শনৰ প্ৰায়োগিক কেৱল মাত্ৰ আমাৰ থিয়ৰী বুলি যিটো কয় আমি এটাৰ পিছত এজনৰ দৰ্শন পঢ়ি গ'লে নহয় আমি দৰ্শনক জীৱনত প্ৰয়োগ কৰিব লাগিব আৰু প্ৰয়োগ কৰি আমি জীৱনক উন্নত মানৰ কৰিব চেষ্টা কৰিব লাগিব আৰু আমাৰ শিক্ষা ব্যৱস্থাৰ শিক্ষাৰো পৰিৱেশ আমি উন্নত কৰিব লাগিব আৰু দৰ্শনে ইয়াত আগ ভাগৰ ভাগ আগৰ মানে আগত মুখ্য ভূমিকা ল'ব লাগিব মই ভাবো যে দৰ্শনে সদায় ফিলচফি বাইদেউ লাষ্ট শেষত এজন মহান দাৰ্শনিকৰ এটা উক্তিৰে শেষ কৰিব ওলাইছো তেখেত আছিল লুডিক জোচেফ জোহান উইটগেনষ্টাইন তেওঁ কৈছিলে যে ফিলচফি ইজ নট এ টিচিং ইজ এন এক্টিভিটি যদি আমাৰ দৰ্শনটো ই এক্টিভিটি প্ৰায়োগিক হ'ব লাগিব তেতিয়াহে আমি আমাৰ সমস্যাবিলাক আমি সমাজত যিবিলাক সমস্যা এতিয়া আহি পৰিছে সেই সমস্যাবিলাকক এটা এটাকে আমি উফৰাব পাৰিম সুন্দৰ এটা সমাধান আমাক দিব গতিকে দৰ্শন শিক্ষাৰ প্ৰয়োজন আছে তাক আমি সকলোৱে একেমুখে স্বীকাৰ কৰিব লাগিব আৰু আমি ইয়াক স্বীকাৰটো কৰিবই লাগিব আমি যাতে ইয়াক আৰু আগবঢ়াই নিব পাৰো সেইটোৰ প্ৰতিহে চেষ্টা কৰিব লাগে আৰু ইমানেই নহয় মই ভাবো যে দৰ্শনৰ মুখ্য ভূমিকা দৰ্শনে ল'ব লাগে যি কথা প্লেটোৱে কৈ গৈছিলে সেইটো কথাই ময়ো ভাবো যে দৰ্শনেই আমাৰ গোটেই শিক্ষা ব্যৱস্থাক সলনি কৰিব পাৰে যদি আমি সেইদৰে আগবাঢ়ো গতিকে বাইদেউ আজি আমি ইমানতে আজিৰ আলোচনাৰ শেষ কৰিব ওলাইছো বাইদেউ নমস্কাৰ নমস্কাৰ Thank you.